নমস্কাৰ প্ৰিয় উন্নয়নবেকল আহক জানি লওক কোনবোৰ সপোন দেখিলে অহুভ ফল পোৱা যায় বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপুনি যদি সপোনত আমলখি খোৱা দেখে তেনেহ'লে আপোনাৰ ইচ্ছা অপূৰণীয় হৈ থাকে অৰ্থাৎ ইচ্ছা আধৰুৱা হৈ থাকে। যদি কাৰোবাৰ বেমাৰ হৈ থাকে আৰু তেওঁক সপোনত কলা সাপ দেখা পায় তেনেহ'লে ভয়ংকৰ কষ্টৰ সন্মুখীন হ'ব পাৰে। সপোনত আলহী অতিথিৰ আগমন ঘটাটো ভাল নহয়, ইয়াক দেখিলে বিপত্তি অহা বুলি কোৱা হয়। যদি সপোনত বেমাৰৰ চিকিৎসা কৰি থকা দেখা পায় তেনেহ'লে অতি সতৰ্ক হোৱাৰ প্ৰয়োজন। নিজৰ মাথা খুৰোৱা সপোন দেখিলেও সেয়া ভাল নহয়। সেয়া লাগিলে পুৰুষৰে হওক বা মহিলাই হওক উভয়ৰে মাথা খুৰোৱা সপোন দেখিলে ভাল নহয়। ইয়াৰ দ্বাৰা আৰ্থিক হানি হয় বুলিও কয়, লগতে পাহাৰৰ পৰা পৰা সপোন দেখিলেও ধনহানি হয়। যদি সপোনত আপুনি জ্বলি থকা জুইত ধৰিবলৈ চেষ্টা কৰা দেখা যায় তেনেহ'লে আপোনাৰ খৰচৰ মাত্ৰা বৃদ্ধি পায়। সপোনত নিজকে দৰা বা কন্যাৰ ৰূপত দেখাটোও ভাল নহয় বুলি কয়। সপোনত স্ত্ৰীৰ লগত কাজিয়া কৰা, চন্দ্ৰ সৰি পৰা, সৰু জোতা পিন্ধা এইবিলাক দেখাটো ভাল নহয়। নিজৰ বেমাৰ হোৱা দেখা, চন্দ্ৰগ্ৰহণ হোৱা দেখা, কাৰোবাৰ আকস্মিক আপোনাৰ ঘৰত আগমন হোৱা দেখা এইবিলাক দেখা ভাল নহয়। নিজৰ কটা হাত দেখা, আত্মীয়ৰ মৃত্যুৰ খবৰ পোৱা, শুকান বাগিচা দেখিলে বহুত কষ্ট হয়। সপোনত শত্ৰুক ভয় কৰা, দেশক সমস্যাত দেখা, নিজৰ ৰাজনেতাজনৰ মৃত্যু হোৱা দেখা, পাৰ কঁপি থকা দেখা, থু পেলোৱা দেখা, নিজকে কিবা সমস্যাত পৰা দেখা, চৰাই চিৰিকটিয়ে কন্দা দেখা এইবোৰৰ দ্বাৰা কঙাল হোৱা নাইবা দুৰ্ভিক্ষ হোৱাৰ ইংগিত হয় আৰু এইবোৰ সপোন দেখাটো ভাল নহয়। সপোনত জ্বলা দেখা, চিন্তা বঢ়া দেখা, লগতে কেঁচি দেখা, ঘৰত কাজিয়া হোৱা দেখা, পিপৰা দেখা, কিবা সমস্যাৰ লগত যুঁজি থকা দেখা, চকুত কাজল লগোৱা দেখা, শাৰীৰিক কষ্ট হোৱা দেখা, কান্দি থকা শিয়াল দেখা এইবোৰ দুৰ্ঘটনাৰ সংকেত হয় আৰু এইবোৰ দেখাটো ভাল নহয়। সপোনত ডাঠৰা দেখা, শত্ৰুৰ হাতত লোকচান হোৱা দেখা এইবোৰ দেখিলে সমস্যাৰ বৃদ্ধি হয়। ধোৱা দেখা, ভূমিকম্প দেখা বা বেপাৰত লোকচান হোৱা দেখা সন্তানৰ কষ্ট পোৱা যায়, গতিকে এইবোৰ দেখাও শুভ নহয়। সপোনত শুকান জংঘল দেখিলে কিবা সমস্যাৰ আগমন হ'ব পাৰে। মেকুৰীয়ে কাজিয়া কৰা, বন্দুলত কাজিয়া হোৱা এইবোৰ দেখিলে ধনহানি হয়। কোনোবা যদি সপোনত শ্মশানত নিজকে মদ খাই থকা দেখা পায় তেনেহ'লে শীঘ্ৰে মৃত্যু হোৱাৰ সংকেত পোৱা যায় আৰু এই সপোন দেখা অতি ভাল নহয়। কয়লা দেখিলে মিছা বিবাদত পৰা দেখা যায়। গছৰ পৰা পৰা দেখিলে আপুনি কিবা বেমাৰৰ দ্বাৰা পীড়িত হৈ মৃত্যু হ'ব পাৰে। সপোনত মৃত ব্যক্তিক চিঞৰি মাতিলে বিপদ নাইবা দুখ হ'ব পাৰে। সপোনত শুকান চাল খোৱা দেখা পোৱা বেয়া, ইয়াৰ দ্বাৰা সমস্যা বৃদ্ধি হয়। সপোনত শৰীৰৰ কোনো অংগ কটা দেখিলে নিকট আত্মীয়জনৰ মৃত্যু হ'ব পাৰে। ছাদত দেখিলে বদনাম হোৱাৰ যোগ হয়, লগতে বিজুলী পৰা দেখিলে কিবা সংকটত পৰা হয়। ৰত্ন দেখিলে খৰচ হয় তথা দুখ হয়। সপোনত বানপানী দেখিলে ব্যৱহাৰত হানি হয়। অনুৰূপে কৰে আহিছিল কিছুমান বিশেষ সপোন যিবিলাক দেখাটো সপোনত ভাল নহয়, ইয়াৰ ফল অশুভ হয়। পিছলৈ ইয়াৰ বিষয়ে আৰু অধিক জনাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।